কান্তি 50,000 টাকার এখন চেক এখনি ফুলাম গামোসা মানপত্র আর এটি গসপুলিরে অবর্ণনা জ্ঞাপন করেছে সমাজকর্মী মুখ্যমন্ত্রী মহোদয় আমি সকলোই জানো অমিয় কুমার দাসৰ কথা যিগৰাকী মহান ব্যক্তিৰ প্ৰচেষ্টাত 1955 চনৰ আজি দিনটোতে যুগান্তকাৰী অসম চাহ শ্ৰমিক ভৱিষ্যতনিধি আঁচনি আইনখন প্ৰৱৰ্তন কৰা হৈছে গতিকে আজি শুভক্ষণত মই সেইগৰাকী মহান ব্যক্তিলৈ মোৰ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ যুগে যুগে একোগৰাকী মহান ব্যক্তিৰ মহৎ প্ৰচেষ্টাত মানৱ সমাজ উজ্জীৱিত হৈ উঠিল মানৱ সমাজে জীৱনত জীয়াই থকাৰ অনুপ্ৰেৰণা পায় আৰু আগলৈ যোৱাৰ প্ৰৱণতা তেখেতসকলে আয়ত্ব কৰিবলৈ সক্ষম হয় গতিকে আজি সেই বাবেই মই মঞ্চত বহি থাকোঁতে ভাবিছোঁ অমিয় কুমাৰ দাসে এগৰাকী বিধায়ক হিচাপে ঢেকীয়াজুলীয়া সমষ্টিৰ পৰা তিনিবাৰকৈ প্ৰতিনিধিত্ব কৰা জনপ্ৰতিনিধিগৰাকীয়ে সমাজৰ আটাইতকৈ দৰিদ্ৰ সংগ্ৰামী জনগোষ্ঠীটোৰ সামাজিক মৰ্যাদা আৰু সুৰক্ষা নিমিত্তে যিখিনি কথা ভাবিছিল আৰু ইয়াক কাৰ্যকৰী ৰূপ দিবৰ বাবে তেখেতে হাতে কামে দৃষ্টান্তমূলক যি পদক্ষেপ লৈছিল তাৰ ফলশ্ৰুতিত আজি আমি এই বৃহত্তৰ অসমীয়া সমাজখনে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত 3,30,00,000 এইখন সমাজে আজি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু তেখেতক আমি যুগে যুগে মনত ৰাখিবই লাগিব কাৰণ তেখেত আমাৰ অনুপ্ৰেৰণাৰ উৎস আৰু নিস্পৃহিত অত্যন্ত দৰিদ্ৰ শ্ৰেণীৰ বাবেও এগৰাকী ব্যক্তিৰ জীৱনকালত যিখিনি মানৱীয় দায়িত্ব থাকে সেই দায়িত্ব কেনেধৰণে নিষ্ঠাৰে পালন কৰিব পাৰি ইয়াৰ যিটো জ্বলন্ত উদাহৰণ তেখেতে দাঙি ধৰিবলৈ এই কথাটো মনত ৰাখি আমিও আমাৰ সমাজখনক ভৱিষ্যতৰ দিনত এখন শক্তিশালী সমাজ হিচাপে বিশ্বৰ বুকুত প্ৰতিষ্ঠা কৰাৰ যাত্ৰাত আমি সেই আদৰ্শৰে আত্মনিয়োগ কৰিব লাগিব গতিকে আজিৰ দিনটোত আমি বহু কৃতি ছাত্ৰ ছাত্ৰীক ইয়াক আমন্ত্ৰণ জনাইছোঁ পুৰস্কৃত কৰিবৰ বাবে সন্মান যাচিবৰ বাবে তেখেতসকলে আমাৰ এই অসমৰ সমাজখনৰ ভৱিষ্যত আপোনালোকক এই আনুষ্ঠানিকভাৱে এগৰাকী মহান ব্যক্তিৰ পবিত্ৰ স্মৃতিত এই মহামঞ্চত আপোনালোকক পুৰস্কৃত কৰা হ'ব পুৰস্কাৰটো এইকাৰণেই দিয়া হ'ব যাতে আপোনালোকে এতিয়ালৈকে যিখিনি পৰিশ্ৰম কৰিছিল দুগুণ উৎসাহেৰে দুগুণ পৰিশ্ৰম কৰি যাতে আপোনালোকে অসমৰ সমাজ জীৱনলৈ বিশ্বৰ বিভিন্ন মঞ্চৰ পৰা গৌৰৱ কঢ়িয়াই আনিব পাৰে নিজক প্ৰতিষ্ঠা কৰাৰ লগতে নিজৰ মাতৃপিতৃক গৌৰৱান্বিত কৰাৰ লগতে নিজৰ ৰাজ্যখনক ৰাষ্ট্ৰখনক মহান কৰি তোলাৰ নিমিত্তে আপোনালোকে প্ৰয়াস কৰিব লাগিব কষ্ট কৰিবই লাগিব ইয়াৰ কোনো বিকল্প নাই দেয়াৰ ইজ ন' শ্বৰ্টকাট টু ছাকচেছ আৰু সহজ উপায়েৰে যি মানুহে সফল হয় সি স্থায়িত্ব নাপায় সি স্থায়ী নহয় যি মানুহে কঠোৰ পৰিশ্ৰমৰ সাধনাৰে সততাৰ নিষ্ঠাৰে জীৱনৰ বাটত সফলতা অৰ্জন কৰে সি সদায় যুগে যুগে স্থায়ী হিচাপে সি প্ৰতিষ্ঠা লাভ কৰে আৰু সিহে আদৰ্শ প্ৰতিষ্ঠা কৰিব পাৰে সমাজত সিয়ে প্ৰকৃত নীতি প্ৰতিষ্ঠা কৰিব পাৰে মানৱ নীতি প্ৰতিষ্ঠা কৰিব পাৰে মানৱীয় প্ৰমূল্যবোধ গঢ় দিব গতিকে মোৰ এইখিনি আপোনালোকৰ পৰা আশা থাকিল মুখ্যমন্ত্ৰী হিচাপে মই ভাবোঁ যে ভাৰতবৰ্ষৰ বুকুত 28খন ৰাজ্য আৰু এতিয়া 9খন কেন্দ্ৰীয় সাহিত্য অঞ্চল এই ৰাজ্যসমূহৰ মাজত যাতে অসমে প্ৰথম স্থান দখল কৰিব পাৰে তাৰ বাবে আমি সকলোৱে কঠোৰ পৰিশ্ৰম কৰিবই লাগিব ইয়াৰ কোনো বিকল্প নাই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কষ্টৰ সাধনা কি বস্তু ইয়াক কেনেধৰণে কৰ্মপ্ৰথান মূল্যাংকন কৰিব পাৰে কামে কাজে দিনে নিশাই তেখেতে যি নিৰন্তৰ কষ্ট স্বীকাৰ কৰিছে দৈনিক 20 ঘণ্টা পৰিশ্ৰম কৰে 20 ঘণ্টা 24 ঘণ্টাৰ ভিতৰত 20 ঘণ্টা পৰিশ্ৰম কৰে এইটো মই বঢ়াই কোৱা কথা নহয় দেই এইটো সত্যৰ ওপৰত প্ৰতিষ্ঠিত কাৰণ ময়ো মাজতে বহু পূৰ্বতে মই 18 ঘণ্টা বুলি কৈছোঁ পাছত মোক এজনে উঠাই দিয়ে 18 ঘণ্টা নহয় 20 ঘণ্টা 20 ঘণ্টা শাৰীৰিকভাৱে মানসিকভাৱে সুস্থ নিজক কৰি ৰখাৰ বাবে এগৰাকী ব্যক্তিয়ে কিমান সততাৰে নিষ্ঠাৰে জীৱন পৰিচালনা কৰিব লাগিব নিয়মানুৱৰ্তিতাক তেখেতে
সাধনা হিসেবে লব লাগে গতি জীবন কালত ভারতবর্ষের 130 কোটি জনগণক ওয়ার্ক ইজ ওয়ার্শিপ ডিউটি ইজ গড কর্মই সাধনা কর্তব্যই ভগবান যদি ভগবানক আপনি জীবনের বাটত আবিষ্কার করবলগা হয় লগ পাবলগা হয় তো সততা নিষ্ঠায় কঠোর পরিশ্রমের সাধনা আত্মনির্ভৰ মোদি ডাঙরে তেখেতর 5 বছরীয় প্রধানমন্ত্রীর কার্যকালত যিখিনি করে দেখালে তার বাবে আজি ভারতবর্ষের জনগণের মনত আস্থা আর বিশ্বাস উপজিছে গোটে শাসন ব্যবস্থাটার উপর ভাবিব নয় মানুষের আস্থা আর বিশ্বাস প্রকাশ পাইছে কন্যাকুমারীর কাশ্মীরলৈকে গুজরাটের অরুণাচল প্রদেশলৈকে এই বিশাল উপমহাদেশত মানুষের মাজত যিমানখিনি বিশৃঙ্খলতা আছিল সমাজখনত বিভিন্ন চিন্তা এই সকলবিলাক আঁতৰ কৰাৰ বাবে যিখিনি দীর্ঘতাৰে যি সার্বজনীন নীতি আধাৰত সমাজখনক একাকার কৰিছে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস এটা সার্বজনীন নীতি সকলকে ভারতবর্ষের বুকত যিমান জাতি জনগোষ্ঠী ভাষা ভাষী ধর্মাবলী লোক আছে সকলকে আস্থা আর বিশ্বাস দেওয়া সকলোরে উন্নয়নের বাবে তুমি কাম করা এইটো হচ্ছে তেখেতর সার্বজনীন মানব ধর্ম দেশ পরিচালনা করার সার্বজনীন নীতি গতি এইবিল কথা আমি শিখবলগা আছে প্রধানমন্ত্রী ডাঙরিয়া কেবল ভাষণ দিয়ে তেখেতর দায়িত্ব শেষ করা নাই কামে কাজে এই দুপুরিয়া যদি ভাষণ দিলে আবেলি সময় কন্যাকুমারীত ভাষণ দিলে সন্ধ্যা সময় গুজরাটত দিলে গুজরাটত দিয়ার ভাষণ শেষ করার পাছতো দিনটো যিমানবিল ফাইল জমা হল প্রধানমন্ত্রী কার্যালয় গোটেই ফাইলের কাম সম্পূর্ণ করি তেখেতে নিশা আশার লই তেখেতে যিখিনি দায়িত্ব সেইখিনি পালন করে যায় গতি আজি এগারী প্রধানমন্ত্রীর যদি তেনে ধরনের রাষ্ট্রের প্রত্যেকগী ব্যক্তির বাবে ইমান কষ্ট স্বীকার করবেন তো আমিও তো সেই ধরনের আমি আমার ভবিষ্যৎ নির্মাণ করার যাত্রা আমিও আত্মনিয়োগ করব আজি আব্দুল কালাম সাহেবর বিশেষ ছাত্র ছাত্রী সকলে এই কথাখিনি মনত রাখব আব্দুল কালাম সাহেবর বিষয়ে আপনাদের অধ্যয়ন করেছে কি দরিদ্র একটা মাছমরিয়া পরিয়াল সন্তান আছে কি কষ্ট আর সাধনার যোগে বিশ্ববিখ্যাত বৈজ্ঞানিক হিসাবে নিজক প্রতিষ্ঠা করবলে সক্ষম হল আর একটা উপাধি পালে মিসাইল ম্যান নয় সেইগী ব্যক্তিও তেখেতর জীবনজোড়া সাধনার অন্তত এটি কথা কই গেছে আমার বাবে কৈছে ইফ ইউ ওয়ান্ট টু সাইন ইউ হ্যাভ টু বার্ন লাইক এ সান এইটি হচ্ছে কর্ম সংস্কৃতি গতি জীবনত যিমান সংস্কৃতি আছে সকলকৈ আটাইতকৈ গুরুত্বপূর্ণ সংস্কৃতিটো হৈছে কর্ম সংস্কৃতি ওয়ার্ক কালচার ইজ দ্য কিং অফ অল কালচার যিকোনো কর্মক্ষেত্রত যদি যিকোনো কর্মক্ষেত্রত যদি তুমি পরিশ্রম নকৰা তুমি সফলতা অর্জন করব নোৱাৰা তুমি পরিবর্তন আনিব নোৱাৰা গতি মানে ভাবো আজি সভাখনত আমার এতিয়াতো মই ভাবো যে চাহ শ্রমিক যিখন সমাজ এইখন সমাজ এতিয়া আগবাঢ়ি যাওয়ার বাবে যেটো মন বান্ধিছে মই প্রত্যক্ষ করেছো অসম রাইজর সহযোগত মরম চেনেহর আধারত আমি সকলে মিলি সরকারখন 3 বছর সম্পূর্ণ করলো এই 3 বছর সময়ত মই বহু কথা চাই থাকি মোৰ ভাল লাগিছে এতিয়া কম্পিটিটিভ টাইম এনভায়রনমেন্ট তৈয়ার হয়েছে আর আমার গাঁও হোক চাহ বাগিচা হোক পাহাড় ভৈয়াম সর চাপরি সকল অঞ্চল ছাত্র ছাত্রী সকলে এটা মন বান্ধিছে আগলে যাওয়ার আর আমিও অসম সরকারখনে অসমৰ ছাত্র ছাত্রী সকলক কেবল অসমৰ যিখন মানচিত্র 76,000 স্কোয়ার কিলোমিটার মানচিত্রের মাজত আবদ্ধ করে রাখব বিচার আমিও তেখেতসকলৰ বাবে ভিশন প্ল্যান সন্মুখত রাখিছো দক্ষিণ পূব এশিয়ার দ্বারমুখ হিসেবে গুয়াহাটিকে আমি প্রতিষ্ঠা করার যাত্রা আত্মনিয়োগ করেছি আর মাননীয় প্রধানমন্ত্রী ডাঙরিয়ে 31 পলিসির যোগে আমার অসম তথা উত্তর পূর্বাঞ্চলক দক্ষিণ পূব এশিয়ার 80 কোটি জনতার উপর প্রভুত্ব বিস্তার করার বাবে নিজক প্রস্তুত করার নিমিত্তে তেখেতে আমাক পরামর্শ দিছে অর্থাৎ শিক্ষা সংস্কৃতি ক্রিয়া বিজ্ঞান প্রযুক্তি সাহিত্য কৃষি সকল খণ্ডতেই উজ্জীবিত হব লাগিব জাকত জিলিকা হয়ে উঠিব লাগিব ভূপেন্দার গীতে জিলিকাব লুইতরে পার আমার পুত্র কইনাই
বিশ্বৰ মানচিত্ৰত লুইতৰ পাৰটো জিলিকাই তুলিব লাগিব, বৰাকৰ পাৰ জিলিকাই তুলিব লাগিব। আৰু তেতিয়াহে আমি বিশ্বজয় কৰিবলৈ সক্ষম হ'ম ৰূপকোণ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ ভাষাৰে। আৰু বিশ্বজয় কৰাৰ বাবে আজি আপোনালোকক আমি সন্মান কিছু কিঞ্চিত মান নহয় মৰম যাচিব বিচাৰিছোঁ। এইখিনি আমাৰ শুভেচ্ছা আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে আশীৰ্বাদ। গতিকে মই ভাবোঁ যে আজি এই দিনটোত এগৰাকী মহান নেতাৰ পবিত্ৰ স্মৃতিত, মহান ব্যক্তিৰ পবিত্ৰ স্মৃতিত, অমিয় কুমাৰ দাসৰ স্মৃতিত আমি ইয়াত লোকনায়ক হিচাপে তেখেতক আমি সকলোৱে কিয় গ্ৰহণ কৰিছোঁ, অৰ্থাৎ মানুহৰ মনত থকা আটাইতকৈ যিগৰাকী শ্ৰদ্ধাৰ ব্যক্তি সেইগৰাকী হৈছে অমিয় কুমাৰ দাস। গতিকে সেইগৰাকী ব্যক্তিয়ে আজি আমাক সুৰক্ষিত কৰাৰ নিমিত্তে জীৱনজোৰাৰ সাধনাৰ অন্তৰত যিখিনি অৱদান আগবঢ়াই গ'ল এই কথা যাতে অথলে নাযায় তাৰ বাবে আমি পৰিশ্ৰম কৰিব লাগিব। আমিও তেখেতৰ বাটেৰে আগবাঢ়ি যাব লাগিব। আৰু এতিয়া চাহ উদ্যোগটো অসমৰ চাহ বুলি ক'লে বিশ্বৰ বুকুত এটা সময়ত আছাম টিৰ যোগেদি অসমৰ মানচিত্ৰখনে আত্মপ্ৰকাশ কৰিছিল বিশ্ব মানচিত্ৰত। আছাম টি ইমান উন্নত মানদণ্ডৰ চাহ কোনে উৎপাদন কৰিছিল? আমাৰ পৰম শ্ৰদ্ধাৰ চাহ শ্ৰমিক ভাতৃ ভগ্নীসকলে মূৰৰ ঘাম মাটিত পেলাই পুৱা 4:30 বজাতে খোজকাঢ়ি খালী ভৰিৰে কিমান পৰিশ্ৰম কৰি ইমান উন্নত মানদণ্ডৰ চাহ উৎপাদন কৰি বিশ্বৰ আটাইতকৈ উন্নত ৰাষ্ট্ৰসমূহৰ মন জয় কৰিবলৈ সক্ষম হৈছিল। ইউৰোপ, আমেৰিকা, কানাডা সকলো ঠাইতেই আমাৰ চাহে প্ৰভুত্ব বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল। গতিকে এতিয়াও এই মৰ্যাদা অক্ষুণ্ণ ৰাখিবলৈ প্ৰতিযোগিতা এতিয়া আহিছে, হ'বই, স্বাভাৱিক কথা। একবিংশ শতিকাৰ বিশেষত্বটোৱে হৈছে প্ৰতিযোগিতা। দিছ এজ ইজ এ এজ অফ কম্পিটিশ্যন, উইল হেভ টু কম্পিট এণ্ড প্ৰুভ উই আৰ দ্য বেষ্ট অফ দ্য বেষ্ট। কেনিয়ান টি আহিছে, লংকান টি আহিছে, জাপানিজ টি, চাইনিজ টি, দে আৰ লট অফ টি ইজ কামিং টু দ্য গ্ল'বেল মাৰ্কেট, কিন্তু তাৰ মাজত অসম চাহ ইজ দ্য বেষ্ট টি। আটাইতকৈ বিশ্ব বজাৰখন যোগ্যতাৰে দখল কৰাৰ বাবে আমি নিজক প্ৰস্তুত কৰিব লাগিব। তেনেধৰণে প্ৰযুক্তিৰ সহায়ত আধুনিক ধ্যান ধাৰণাৰে চাহ উদ্যোগটোক আমি পুনৰ উজ্জীৱিত কৰি তুলিব লাগিব। গতিকে এই প্ৰত্যাহ্বানটোক আমি আমাৰ এডভান্টেজ হিচাপে ল'ব লাগিব। এই প্ৰত্যাহ্বানটোৰ প্ৰত্যুত্তৰ দিবৰ বাবে আমি যোগ্যতা সহকাৰে নিজক প্ৰস্তুত কৰিব লাগিব। আই হুইচ ইজ পচিবল। আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সমাজখন সুস্থ সবল কৰাৰ নিমিত্তে, পৰিষ্কাৰ কৰাৰ নিমিত্তে কিমান মহৎ কাৰ্য হৈছে আমাৰ হাতত অৰ্পণ কৰিছে। সেইবাবে সদায় আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত কৃতজ্ঞ হৈ থকা উচিত। ৰাজনৈতিকভাৱে মই কথাটো কোৱা নাই, আপোনালোকে আধ্যাত্মিকভাৱে, সামাজিকভাৱে, সাংস্কৃতিকভাৱে কথাবিলাক বিশ্লেষণ কৰক। স্বচ্ছ ভাৰত অভিযান, পৰিষ্কাৰ পৰিচ্ছন্নতা ঈশ্বৰপ্ৰায়ণতা, মহামানৱ মহাত্মা গান্ধীয়ে জীৱনৰ বাটত সদায় এই নীতিক নিষ্ঠাৰে পালন কৰিছিল। পৰিষ্কাৰকৈ থাকিলে বেমাৰ আজাৰ নহয়, মানুহে পৰিষ্কাৰকৈ থাকিলে মনৰ মলিনতা সৃষ্টি হ'ব নোৱাৰে, হয়নে? মন পৰিষ্কাৰ, কাম পৰিষ্কাৰ, পৰিৱেশ পৰিষ্কাৰ, তাৰ যোগেদিয়ে ভগৱানক আৱিষ্কাৰ, তাৰ যোগেদিহে সংস্কাৰ, সমাজ সংস্কাৰ। সেই কাৰ্যসূচী তেখেতে 2014 চনত আমাৰ হাতত অৰ্পণ কৰিলে। আজি বিশ্বৰ মানৱ সমাজে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষত প্ৰৱৰ্তন কৰা প্ৰত্যেকখন আঁচনিৰ ওপৰত এতিয়া গৱেষণা আৰম্ভ কৰিছে। সি আমেৰিকাই হওক, জাপানেই হওক, ছাউথ আফ্ৰিকাই হওক, বিশ্বৰ বিভিন্ন আন্তঃৰাষ্ট্ৰীয় সন্মিলনবিলাকত যেতিয়াই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই গৈছে তেতিয়াই তেখেতে সুধিছে, আপুনি এনেধৰণৰ এই কাৰ্যসূচী ইমান কম সময়ৰ ভিতৰত কেনেধৰণে সফল কৰিলে? আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া ইয়াৰ উপৰিও এটি আৰু এটা মহৎ কাৰ্যসূচী বিশ্বৰ মানৱ সমাজক অৰ্পণ কৰিলে, আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। যোগাৰ যোগেদি মন আৰু শৰীৰ পৰিষ্কাৰ কৰা, বিশ্বৰ লগত মানৱ সমাজ সংস্কাৰ কৰা, ইয়াৰ বাবে এটা নতুন পথৰ সন্ধান দিলে। ভাৰতীয় দৰ্শনৰ যোগেদি বিশ্বৰ মানৱ সমাজক আগ্ৰহিত কৰাৰ নিমিত্তে প্ৰধানমন্ত্ৰীয়ে আগবঢ়োৱা প্ৰস্তাৱক আজি বিশ্বৰ প্ৰতিখন ৰাষ্ট্ৰই নিষ্ঠাৰে 21 জুনটোক আন্তঃৰাষ্ট্ৰীয় যোগা দিৱস হিচাপে আজি নিষ্ঠাৰে পালন কৰিছে।
আর শেহতীয়াকৈ আমার হাতত দিছে এটা আরো উল্লেখযোগ্য কার্যসূচী, দি ফিট ইন্ডিয়া মুভমেন্ট। ফিট ইন্ডিয়া মুভমেন্ট অর্থাৎ আমি প্রত্যেকগৰাকী নিজের স্বাস্থ্যটো যত্ন লব লাগিব, নিজের স্বাস্থ্যটো যত্ন লৈ আমি নিজক নিরোগী একগৰাকী নাগরিক হিসাবে গড় দিব লাগিব, যাতে কোনো রোগৰ বীজাণুৱে আমাক গ্রাস কৰিব নোৱাৰে। বিভিন্ন বেদনাৰ পৰা মোক পৰিত্ৰাণ পাব লগা হলে, বিভিন্ন দুর্যোগৰ পৰা পৰিত্ৰাণ পাব লগা হলে, সামাজিকভাৱে এখন সমাজ শক্তিশালী কৰিবৰ বাবে ফিট ইণ্ডিয়া মুভমেণ্টটো অত্যন্ত গুরুত্ব সহকারে আমি মূল্যাঙ্কন কৰিব লাগিব। গতিকে আমি গাঁও, চাহ বাগিচা, চর, চাপৰি, পাহাৰ, ভৈয়াম, বৰাক, ব্ৰহ্মপুত্ৰ, প্ৰতিখন গাঁও, প্ৰতিখন চহৰত, প্ৰতিখন চাহ বাগিচা লাইনে লাইনে এই কার্যসূচীবিলাক আমি প্রত্যেকগৰাকী সজাগ সচেতন নাগরিকে আর ইয়াত পরম সদার ছাত্র সমাজের নেতৃবৃন্দ আছে, মানে সকলকে আহ্বান জানাইছো যে আমি যদি প্রতিটি ঘর, প্রতিটি পরিবেশ পরিষ্কার করে রাখো, প্রতিটি অঞ্চল পরিষ্কার করে রাখো, তা নিশ্চিতভাবে আমার সামাজিকভাবে কেবল আমি সবল হম এনে নয়, অর্থনৈতিকভাবে আমি সবল হম। এইভাবে কারণ আমার এই গোটেই পরিস্থিতিটো আমি অনুধাবন করব লগা হলে আমি প্রত্যেকেই গভীরভাবে এবার নিজক বিবেচনা করব লাগিব। গতি মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় আজি নতুন চামটোর মাজত যেটো চেতনা শক্তি প্রদান করব বিচাৰিছে, তুমি নিজের স্বাস্থ্যক যত্ন লওয়া, তোমার স্বাস্থ্যই হয়েছে ধন, অর্থাৎ দেহা থাকিলে বেহা তাহানি ডাকে কৈ গৈছে। গতি আমার মাননীয় প্রধানমন্ত্রী ডাঙরিয়া কৈছে 2024 সনের ভিতর ভারতবর্ষ ইন্ডিয়ান সাইজ অফ দি ইন্ডিয়ান ইকোনমি উইল হ্যাভ টু ডেভেলপ টু দ্য এক্সটেন্ট অফ $5 trillion। এই পর্যায়ে যদি আমার অর্থনীতি বুনিয়াদ টনকিয়াল করব লগা হয়, তেতিয়াহলে আমি নিশ্চিতভাবে সামাজিকভাবে সবল হব, সাংস্কৃতিকভাবে অত্যন্ত সহকী হব লাগিব, আর অর্থনৈতিক সবলতা অর্জন করবেন আমি সকলে কঠোর পরিশ্রমের সাধনাত মগ্ন হব লাগিব। আমার খেতিয়কে হক, শ্রমিকে হক, ছাত্র ছাত্রী, শিক্ষক শিক্ষয়িত্রী, সমাজের প্রতিটি স্তর প্রত্যেকগৰাকী দায়িত্বশীল ব্যক্তিয়ে নিজের যেখানি দায়িত্ব আর কর্তব্য নিষ্ঠার পালন করব। গতি মানে ভাবো মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় যাবিল কার্যসূচী আমার হাতত অর্পণ করেছে, ইয়াক যদি প্রত্যেকে আমি পালন করো, আমি দেখিম যে আমার অর্থনৈতিক অবস্থা টনকিয়াল হয়েছে। কারণ কেতিয়াবা কি হয়, একো একোটা পরিয়ালের বহু কষ্টর যোগেদি উপার্জিত ধন বেমারত খরচ হয়ে গোটে পরিয়াল পঙ্গু হয়ে যায়। আজি আমার দেশতেই বলে নহয়, গোটেই বিশ্বের বুকুত হসপিটেলের সংখ্যা বৃদ্ধি হওয়া তো ভাল কথা নহয়, হসপিটেলের সংখ্যা বৃদ্ধি মানে রোগীর সংখ্যা বৃদ্ধি হয়েছে, রোগী সংখ্যা বৃদ্ধি মানে আমি নিজের স্বাস্থ্যটুক আমি যত্ন লওয়া নাই, খাত লওয়া নাই, থকাত লওয়া নাই, পরিবেশ পরিস্থিতির ক্ষেত্রতো আমি সজাগ সচেতনতা প্রদর্শন করা নাই। গতি সেইভাবে আজি মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় ভারতবর্ষের সমাজখনক তৃণমূল পর্যায়ের শক্তিশালী করার যাত্রা যে আত্মনিয়োগ করেছে, এই কথা প্রতিজন ভারতীয় নাগরিককে উপলব্ধি করব। আজি তেখেতে কিমান ডাঙর কথা এটা কলে আমি সকলে জানো, কিন্তু কেতিয়াও ইয়াক মূল্যাঙ্কন নকরো আর কেতিয়াও সেই বছরটুক আমি গুরুত্ব সহকারে নলওঁ। তেখেতে কলে পানি ঈশ্বর কা দিয়া হওয়া সবচে বড় প্রসাদ হ্যাঁ, পানি হয়েছে জল সংরক্ষণ করি, রেইন ওয়াটার হার্ভেস্টিং, আমি পর্যাপ্ত পরিমাণের পানি বরষুণের যোগেদি আমি আকাশ সমর্ভ পাবলে সক্ষম হোক, কিন্তু আমার আজি আমি পানির ক্ষেত্রে আমি চেতনা শক্তি প্রদর্শন নকরার বাবে, পানি সংরক্ষণ নকরার বাবে আমি শীতকালত পানির অভাব বহু খেতি করার আমি বঞ্চিত হোক। প্রকৃতভাবে আমি একো একো দ্বারা মাটিত যিমানখিনি উৎপাদন বৃদ্ধি করব লাগে সেই উৎপাদন করার আমি বঞ্চিত হোক। গতি আজির তারিখ ভারতবর্ষ কেবল 8% লোকে বরষুণের পানি সংরক্ষণ করে ভবিষ্যতের পরিকল্পনা কার্যকরী রূপ দিয়ে, 8% হলে নহব, ইয়াক বৃদ্ধি করব। গতি সেইভাবে পানির মূল্য আমি বুঝব, পানি সদ ব্যবহার করব, আর সেইভাবে পানির স্বাস্থ্য পরীক্ষা করার কথা তখন কৈছে। গতি এই কথাখিনি মানে এই কারণে কৈছো, আমার উঠি অহা চামটো এই কথাবিলাক
আগন্তুক দিনত কার্যকরী রূপ দিব লাগিব গতিকে আমি সমাজখনক সকলো দিশতে শক্তিশালী কৰি তুলিব লাগিব আমি অসম চৰকাৰৰ তৰফৰ পৰা সাক্ষমিক পুৰুষ মহিলা যুৱক যুৱতী বৃদ্ধ বৃদ্ধা বিধৱা দিব্যাং আমি সকলোৰে বাবে নিবনুৱা যুৱক যুৱতীসকলৰ বাবে বিভিন্ন আঁচনি হাতত লৈছোঁ চৰ্দাৰসকলৰ বাবে আঁচনি হাতত লৈছোঁ এতিয়া প্ৰশ্ন হ'ল যাতে আগন্তুক দিনত চৰকাৰৰ প্ৰত্যেকখন আঁচনি যাতে আপোনালোকে উচিতভাৱে ইয়াৰ পৰা আপোনালোকে সুযোগটো লয় সুযোগটো ল'ব নেকি এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে যি স্কলাৰশ্বিপ যি আই এছ ট্ৰেইনিং যি এছ চি এছ ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হৈছে প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰী বুজিব লাগিব যে এনেধৰণৰ সুবিধা মই প্ৰথমবাৰৰ বাবে পাইছোঁ এই সুবিধাটো মই সদব্যৱহাৰ কৰিম এই সুবিধাটোৰ যোগেদি মই জীৱন প্ৰতিষ্ঠা কৰিম আৰু চৰকাৰে ভবাৰ দৰে সমাজখনে ভবাৰ দৰে মাতৃপিতৃ ভবাৰ দৰে মই জাকত জিলিকা হৈ উঠিম এই কথাখিনি আপোনালোকে মনত ৰাখিব লাগিব তেতিয়া চৰকাৰৰ প্ৰতিখন আঁচনিয়ে সফল ৰূপ ধাৰণ কৰিব আৰু চৰকাৰৰ আঁচনিৰ মূল লক্ষ্য আমি উপনীত হ'বলৈ সক্ষম হ'ম গতিকে আজি পল্লৱ ভূষণ দাস ডাঙৰীয়া তেখেতৰ বক্তব্যত সকলো কথা স্পষ্টভাৱে কৈছে কিমানখিনি আমি হাতত আঁচনি হাতত লৈছোঁ ৰামেশ্বৰ তেলী ডাঙৰীয়াই কৈছে সঞ্জয় কৃষ্ণই কৈছে কিন্তু মোৰ প্ৰশ্ন হ'ল যে আপোনালোকে যাতে আগন্তুক দিনত এইখিনি কথা মনত ৰাখে আৰু বিশেষকৈ আমি সমাজখনত এতিয়াও কেইটামান কথাই আমাৰ মনত বেজাৰ দিয়ে দুখ দিয়ে আমিতো কামবিলাক কৰি গৈছোঁ ৰাস্তাও বনাইছোঁ বিজুলীও দিছোঁ গেছো দিছোঁ আজি পল্লাদ গোৱালা ডাঙৰীয়া আছে আমাৰ আচাৰ প্ৰাক্তন সভাপতি আমাৰ শাহ মৰ্চাৰ বৰ্তমান ৰাজ্যিক সমিতিৰ সভাপতি পল্লাদ গোৱালা ডাঙৰীয়া মই সকলোকে আহ্বান জনাইছোঁ যে আজি অসমৰ বুকুত কিছুমান ঘটনা হয় যিবিলাক ঘটনাই সমাজখনক ভাবিব নোৱাৰাকৈ বেজাৰ দিয়ে আমি ইয়াৰ বাবে অত্যন্ত মৰ্মাহত ইয়াৰ প্ৰধান কাৰণ হৈছে কি সমাজত থকা কুসংস্কাৰ সামাজিক ব্যাধি অন্ধবিশ্বাস এইবিলাক আঁতৰ কৰিব নোৱাৰিলে সমাজখনে নিজক সভ্য সমাজ বুলি সৌ গৌৰৱেৰে ঘোষণা কৰিব নোৱাৰে গতিকে সেইবাবে গাঁও চাহ বাগিচা চৰ চাপৰি পাহাৰ ভৈয়াম এই কথাবিলাক আঁতৰ কৰাৰ বাবে আমি সকলোৱে এইটো সামাজিক আৰু জাতীয় দায়িত্ব হিচাপে আমি ইয়াক পালন কৰিব লাগিব আৰু বিজ্ঞানসন্মতভাৱে আমি চৰকাৰৰ পৰা যিখিনি কাৰ্যসূচী হাতত লৈছোঁ মানুহে মানুহৰ বাবে মানৱীয় অনুভূতিৰে কাম কৰাৰ এই কাৰ্যসূচীৰ দ্বাৰা বিজ্ঞানসন্মতভাৱে মানুহৰ মাজত সজাগতা সৃষ্টি কৰি যাতে আমি সকলোৱে একেমুখে ঘোষণা কৰোঁ আমাৰ সমাজত থকা কুসংস্কাৰ সামাজিক ব্যাধি আৰু অন্ধবিশ্বাস আমি কোনো যুক্তি দি আমাৰ সমাজত কোনো কাৰণত আমি প্ৰশ্ৰয় নিদিওঁ কাৰণ এইখন সমাজত মৰম চেনেহ শ্ৰদ্ধা ভক্তি শান্তি সম্প্ৰীতি ভাতৃত্বপুত্ৰৰ বন্ধুত্ব এইখন সমাজত এইটো হৈছে পৰম্পৰাৰ মূল্যবোধ এই কথাখিনি আমি মনত ৰাখিব লাগিব গুৰুসকলে আমাক সেইখিনি অমৰ বাণীৰে আমাক উদ্বুদ্ধ কৰি গৈছে গতিকে আমি সমাজখনত এই কথাখিনি আমি সকলো সময়তে জীয়াই ৰাখিব লাগিব তেতিয়াই বিশ্বৰ মানৱ সমাজক 700 কোটি জনতাক আমি ক'ব পাৰিম যে অসমৰ বুকুত থকা 3 কোটি 30 লক্ষ মানুহ সকলো দিশতে মানৱ ধৰ্ম পালন কৰি আহিছে আৰু সেইবাবে আমাৰ সমাজত সকলো সময়তে আস্থা আৰু বিশ্বাস মৰম চেনেহ শ্ৰদ্ধা ভক্তি বিৰাজমান গতিকে মই ভাবোঁ সেয়েও এটা ডাঙৰ আমাৰ কাৰণে প্ৰত্যাহ্বান গতিকে এই প্ৰত্যাহ্বানৰ প্ৰত্যুত্তৰ দিবৰ বাবে আপোনালোকে সকলোৱে প্ৰস্তুত থাকক আজি জাহিৰ হুছেইন ডাঙৰীয়াই খুব সুন্দৰ পৰামৰ্শ দিছে আমি নিশ্চিতভাৱে এই পৰামৰ্শটো আন্তৰিকতাৰে বিবেচনা কৰিম আৰু এই ক্ষেত্ৰত আমি কিছুমান কাৰ্যসূচী লৈছোঁ ইতিমধ্যে তথাপিও আৰু এই কাৰ্যসূচীক আমি শক্তিশালী ৰূপ দিবৰ নিমিত্তে নিশ্চিতভাৱে আমি পদক্ষেপ ল'ম আৰু আজি এইখন সভাত মই এটি কথা অত্যন্ত আনন্দৰে ঘোষণা কৰিব বিচাৰিছোঁ যে আমাৰ বহু কষ্ট আৰু সংগ্ৰামৰ মাজেৰে আজি মূল্যবোধক ৰাজনীতি পথাৰত প্ৰধান অস্ত্ৰ হিচাপে লৈ ৰামেশ্বৰ তেলী ডাঙৰীয়া আজি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে স্বীকৃতি বুটলিবলৈ সক্ষম গতিকে ৰামেশ্বৰ তেলী ডাঙৰীয়াক কেন্দ্ৰীয় মন্ত্ৰী হিচাপে কেন্দ্ৰীয় মন্ত্ৰীসভাত সুযোগ দিয়াৰ বাবে আমি অসমৰ ৰাইজৰ হৈ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ
আর মোৰ বিশ্বাস তেলি ডাঙৰীয়া এই নিষ্ঠাৰে কাম কৰিব কাৰণ তেখেতৰ সততা নিষ্ঠাৰে তেখেতৰ পৰিচয় গতিকে আজি এই শুভক্ষণত আমি সকলোৱে মিলি কাম কৰিব লাগিব আৰু বহু আঁচনি মোক পল্লৱলোচন দাস ডাঙৰীয়াই কৈছে আপুনি আঁচনিবিলাকৰ কথা কওঁ মই ক'ব বিচৰা নাই ইমানখিনি অলৰেডি হা পল্লৱলোচন দাস ডাঙৰীয়াৰ বক্তব্যত বহুখিনি আঁচনি প্ৰকাশ পাইছে সঞ্জয় কিষণেও মাজে মাজে কৈ আছে আৰু ইয়াত আমি সকলোৱে মিলি কাম কৰিব লাগিব কিন্তু আমাৰ এটাই নীতি এই নীতিটো কেৱল এইটো ৰাজনীতিৰ শ্লোগান নহয় দেই মই আপোনালোকক আগো কৈছোঁ মোদী ডাঙৰীয়া এগৰাকী অত্যন্ত মানৱ দৰদী অত্যন্ত মানুহৰ প্ৰতি শ্ৰদ্ধা থকা ব্যক্তি এইগৰাকী মহান নেতাই সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাস এই কথাখিনি যে তেখেতে কৈছে আজি তেখেতে কামে কাজে কৰি দেখুৱাইছে আজি ভাৰতবৰ্ষৰ বুকুত যিটো শান্তি আছে আৰু ভাৰতবৰ্ষৰ প্ৰতিটো সম্প্ৰদায় লোকে আগবাঢ়ি যোৱাৰ বাবে যিটো সুযোগ পাইছে ইয়াত কোনো ডিস্ক্ৰিমিনেশ্যন নাই জাতিৰ নামত সম্প্ৰদায়ৰ নামত ধৰ্মৰ নামত কোনো ডিস্ক্ৰিমিনেশ্যন নাই এই হৈছে মহান নেতাৰ মহাপৰিচয় মানে গতিকে আজি অসমৰ বুকুত আমি সকলোৱে মিলি কাম কৰিছোঁ 3,30,00,000 বৰাক ব্ৰহ্মপুত্ৰ পাহাৰৰ পৰা আৰু একেলগে মিলি আমি পাৰিম আজি অসম বহুত দুপদ দুপে আগবাঢ়িব সক্ষম হৈছে এতিয়াও মোৰ মনত পৰে সেই ৰৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ অসম আকৌ উন্নতি পথত জয় অসম বুল এই বাণী আপুনি ক'ব পৰা হৈছে কাৰণ বহু ছেক্টৰত আপোনালোকে যদি চায় কেনেধৰণে অসমে আগবাঢ়ি যোৱাৰ নিমিত্তে দুপদ দুপে দৃঢ়তাৰে নিজৰ মনোবল প্ৰকাশ কৰিছে কামে কাজে এই কথাবিলাক আপোনালোকে যোৱা 3 বছৰ কাৰ্যকালৰ আমাৰ যিখন পৰিৱৰ্তনৰ পুস্তিকা সেইখন আপোনালোকে চকু দিলে তাত সত্যটো আৱিষ্কাৰ কৰিব পাৰিব আৰু বিশেষকৈ আটাইতকৈ ডাঙৰ ভাল লগা কথাটো হৈছে কি অসমৰ খেতিয়কৰ স্বাভিমান কাৰণ আমি সকলোৱে খেতিয়কৰ পুত্ৰ কইনা সকলোৱে অসমৰ বুকুত যিমান জন্ম হৈছে সকলোৱে খেতিয়কৰ পুত্ৰ কইনা গতিকে অসমৰ খেতিয়কে কেতিয়াও ভবা নাছিল জীৱনত তেখেতসকল উৎপাদিত শাক পাচলি ফল মূলে বিশ্ব বজাৰ দখল কৰিব পাৰিব এতিয়া যোৱা 1 বছৰত অসমৰ বিভিন্ন জিলাৰ খেতিয়কে উৎপাদিত শাক পাচলি আৰু ফল মূল আজি লণ্ডন আবুধাবি ডুবাই হংকং ছিংগাপুৰত বিক্ৰী কৰিবলৈ সক্ষম হৈছে খেতিয়কৰ স্বাভিমান খেতিয়কৰ উপাৰ্জন দুগুণ কৰা সেই লক্ষ্যৰে আজি ৰাজ্য চৰকাৰখনে খেতিয়কসকলক বিভিন্ন আঁচনিৰে শক্তিশালী কৰাৰ যি যাত্ৰাত আপুনি কৰিছে ইয়াৰ বাবেও আপোনালোকে দেখিছে যে খেতিয়কৰ মনোবল বাঢ়িছে আজি মাছতেই হওক ধানতেই হওক শাক পাচলিতেই হওক ফল মূলেই হওক বিভিন্ন ছেক্টৰত উৎপাদন শক্তি আমি বৃদ্ধি কৰিবলৈ সক্ষম হৈছোঁ আজি স্বাস্থ্য শিক্ষা বিত্ত গড় কাপ্তানি জলসিঞ্চন কৃষি সকলো জলসম্পদ সকলো ক্ষেত্ৰতেই আজি চৰকাৰখনে যি নিষ্ঠাৰে ৰাইজৰ সহযোগত বিভিন্ন আঁচনিৰ কাম সময়মতে সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে ইয়াৰ অন্তৰালত ৰাইজৰ আশীৰ্বাদ আৰু সহযোগিতা আছে গতিকে সেইবাবে আমি বিশ্বৰ বুকুত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আমাৰ শ্ৰেষ্ঠতা প্ৰদৰ্শন কৰিব লাগিব তাৰ বাবেই মই ছাত্ৰ সমাজক আহ্বান জনাইছোঁ ছাত্ৰ ছাত্ৰীসকলে গভীৰভাৱে অধ্যয়নত মগ্ন হওক কষ্ট কৰিবই লাগিব তেতিয়াহে আপোনালোকে উল্লেখযোগ্য সফলতা বুটলিবলৈ সক্ষম হ'ব এইখিনি কথাকে কৈ আজি সভা সুন্দৰভাৱে আয়োজন কৰাৰ বাবে মই ইয়াৰ অধ্যক্ষ তিনিচুকীয়া বিধানসভা সমষ্টিৰ মাননীয় বিধায়ক সঞ্জয় কিষাণ ডাঙৰীয়া আৰু বিভাগৰ বিষয়া কৰ্মচাৰীসকলকো ধন্যবাদ জনাইছোঁ আৰু আজি সভাত উপস্থিত থকা প্ৰত্যেকগৰাকী ব্যক্তিৰ প্ৰতি মই শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাইছোঁ সন্মুখত বহি থকা আমাৰ জ্যেষ্ঠসকল অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ যিসকল ইয়াত ব্যক্তি উপস্থিত আছে আসাম এভিটাৰ হওক বা আসাম টি বোৰ্ড হওক ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ যিসকল দায়িত্বশীল ব্যক্তি আছে সকলোকে মই শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাইছোঁ সাংবাদিক বন্ধুসকলকো ধন্যবাদ জনাই মই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ জয় হিন্দ